দক্ষিণ শালমৰা সমষ্টিত এতিয়া বানৰ তাণ্ডৱ। যি সময়ত সমগ্ৰ দেশতে কৰোণা ভাইৰাছক লৈ আতংক বিৰাজ কৰি আছে, সেই সময়তে দক্ষিণ শালমৰাৰ প্ৰায় 99% অঞ্চলত ব্ৰহ্মপুত্ৰ নদীৰ বাহনী পানীয়ে ৰাইজৰ দুখে কোলাই পাচিয়ে নধৰা হৈছে। সমষ্টিটোৰ সৰহসংখ্যক বাট পথৰ যাতায়াত বন্ধ হৈ পৰিছে। বজাৰ সমাৰ সকলো এতিয়া বানৰ কবলত। ঘৰবোৰত পানী সোমোৱাৰ ফলত খাদ্য সামগ্ৰী নাটনি, খোৱা পানীৰ অভাৱ, শৌচাগাৰৰ সমস্যা, ঔষধ আদিৰো অভাৱে দেখা দিছে। পৰিতাপৰ বিষয়, প্ৰকৃতিৰ এনে দুৰ্যোগৰ সময়ত এতিয়ালৈকে সমষ্টিটোত স্থানীয় সাংসদ বিধায়ক উপস্থিত হোৱা নাই আৰু ইয়াৰ উপৰিও এতিয়ালৈকে কোনো এজন চৰকাৰী বিষয়াকো দেখা নাই ৰাইজে। বানাক্ৰান্ত ৰাইজে অসম চৰকাৰৰ চকু দিবলৈ দাবী জনাইছে। দক্ষিণ শালমৰাৰ পৰা ব্যুৰো ৰিপৰ্ট, নেশ্যন টক 24।